সস্তা কিন্তু কিন্তু বিধাতার আশীর্বাদে তুমি যে ধরে সন্তান এই কথা কোনেও না জানে কিন্তু কেউ যদি কর্ম সঁচা পৰিচয় নিশ্চয় নিশ্চয় সহায় হ'ব পঞ্চপাণ্ডৱৰ এতিয়া নিশ্চয় কৰ্ম দান কৰিবলৈ গৈছে যাওঁ মই যমুনাৰ তীৰে নকৰি পলম কৰ্ম মোৰ সঁচা পৰিচয় দিনহীন কৰ্ণৰ দেৱতা লোৱা মোৰ সহস্ৰ প্ৰণাম তেজ দিয়া শক্তি দিয়া বল বীৰ্য দিয়া প্ৰভু অনন্ত
কাহিনীবোৰ কোনেও নাজানে জন্মিছো যদিও বলি তোমাৰ এই আশীৰ্বাদ দেৱ বিশ্বলৈ তথাপিতো পদে পদে উপেক্ষিত এই কৰ্ণৰ জীৱন Karna. Putra. Karna. তুমি দেবী অকস্মাতে আহি পুত্ৰ বুলি সুদালাহি বন্ধু বচন যে নোহোৱা তুমি জানিবৰ নাই প্ৰয়োজন পিতৃ পূজা যেতিয়া সদুমুখত গ'ল বাকী থকা ফুলৰ অঞ্জলি তোমাৰ চৰণত বৈ দিলো উপহাৰ মাতৃৰূপে মোক কৰিবা গ্ৰহণ Hiya, Bora. Archibald Moore. Mon. Kunti Putra. Kanda Janani. পাণ্ডব জননী তুমি পুত্র শ্রেষ্ঠ পাণ্ডবর যেতু কীর্ত মৈত্রের বান্ধব কুন্তিমণি সঁচাকৈয়ে জননী তোমাৰ অভাগিনী মাতৃৰ পুৰত বিচাৰিছে ল'ব আজি মাতৃ তুমি পঞ্চ পাণ্ডব এই নিমিত্তে জগতত তুমি পাইছা বন্দনা কিন্তু কিয় দেৱী উপযাচি আহি এই ভাগ্যহীন যিকিন কৰ্ণক যাচি দিছ মাতৃত্ব তোমাৰ হয়তো বিচৰা নাই সেই অধিকাৰ সেই আশা দিয়া নাই হৃদয়ত স্থান যোৱা দেৱী লৈ মোৰ ভক্তি অঞ্জলি মাতৃ হৈ পঞ্চ পাণ্ডৱৰ গৌৰৱিনী হৈ থকা দুয়োতে উজলি পুত্ৰ মই ৰাধাৰ তনয় দাস পিবা মোৰ কাক কৰিছো বিনতি অভিমান এৰি দিয়া পুত্ৰ অভিমান এৰি দিয়া যিমানে সৰু বুলি ভাবিছা তুমি নিজকে মনত নোহোৱা পুত্ৰ নোহোৱা তুমি ইমান সৰু কৰ্ণ তুমি ভুৱন বিখ্যাত হিমাদ্ৰীৰ দৰে উচ্চশীৰ তোমাৰ শ্ৰেষ্ঠ পাণ্ডৱৰ এই কথা নাজানে জগতে আৰু নিবিচাৰো মই আৰু জগত পুত্ৰ মই অধীনত ৰাধাৰ তনয় এই মোৰ উপযুক্ত পৰিচয় লাভ কৰি তুমি মোক উপন্তালো লুকুৱাই কলংকৰ পূজা ভৰ্তি হৈ জগবুদ্ধাইনী অতি করুণ ভাবে করেছি না তুমি কবি মাতৃ হই কি হস্তি কি হিলাই পুত্র কুমার জগতত তোমার তরে আছে কোন পাত্রে ইমান নিষ্ঠুর
পাহৰা কিন্তু আজি কিয় আহিছা জননী পুৱা মোক সুধিছা কিয় কলতৰ ৰাগত স্নেহৰ মন্দকিনী ধাৰ মেলি দিছা কিয় মমতাৰ ৰুদ্ধতাৰ তথাপিও দুখ পাই নিদিও তোমাক দুখ দুখ মোৰ দুখ নিজ অনিষ্টৰ সকলো জননী পুত্ৰ হৈ অতিৰ চকুলো নোৱাৰো যে মই চাব স্থিৰ হৈ নালাগে ভৰ্তি বিবাহৰ সৌভাগ্য মত্যৰ মানৱ পই নহও দেৱতা নাকিবা মোৰ আগত সৰগৰ দন্দনৰ ছবি মনকাৰী হাতিয়াক মই পাণ্ডৱৰ শ্ৰেষ্ঠ হবলৈ দুৰ্যোধন মহামিত্ৰ হিতাকাংক্ষী যাৰ করুণা বলত লাভ করে রাজপথ অতুল সম্পদ আমাদের বই অবিশ্বাসিত এইভাবে গৌরবর হিতাকাঙ্ক্ষী হই ভারত যুদ্ধত বই হস্ত তুলিলাম নালাগে দৈব বল হিংসার বই ভাগ্যর সহায় আছে মোর বাহুবল আছে মোর কুরুক্ষেত্র অনায়ত্ত হই তার সহায়তে অধিকার করিলাম মই জগত নিজ প্রাপ্য স্থান তথাপিও মই তোমাক কওঁ জননী তুমি চিরদিন রমাকান্তি হই পঞ্চ সন্তানৰ মহাবীর হেরো মহাবীর তোমার হাতত পাণ্ডৱৰ
একটা প্রতিজ্ঞা দিব প্রতিজ্ঞা বই অর্জুন বোধর বাকি পাণ্ডবর পুরো নহব অনিশ্চিত এই কথা কোনেও জানাবে অর্জুন থাকিলে এই কৰ্তটা থাকিব কিন্তু থাকে যদি এই মহাৰথী কৰ্ত অৰ্জুনৰ নিষ্ফলিত হ'ব যোৱা মাতৃ পঞ্চপুত্ৰ যেনে তেনে থাকিব তোমাৰ देखना देखना